যোৱা 10 নৱেম্বৰত অনুষ্ঠিত হৈ যোৱা অসম টেটৰ নিম্ন প্ৰাথমিক শাখাৰ প্ৰশ্নকাকতখনৰ অসমীয়া বিষয়ৰ প্ৰশ্নসমূহ আৰু শুদ্ধ উত্তৰসমূহ এই ভিডিঅ'টোৰ জৰিয়তে দিবলৈ চেষ্টা কৰা হৈছে। এতিয়া আৰম্ভ কৰোঁ। হিউৱেন চাঙৰ মতে কামৰূপৰ ভাষা মধ্য ভাৰতীয় ভাষাতকৈ কিছু পৃথক। ইয়াত উল্লিখিত কামৰূপৰ ভাষা বুলি তেওঁ অসমৰ কোনটো ভাষাৰ কথা ক'ব বিচাৰিছে? এ ৰাভা, বি বড়ো, সি অসমীয়া, ডি তিৱা। শুদ্ধ উত্তৰ সি অসমীয়া। নিম্নলিখিত সৰ্গকেইটাৰ পৰা পুৰুষবাচক বিভক্তিৰ চিন নিৰ্ণয় কৰা। এ অন, বি অনি, সি ৰি, ডি ও। শুদ্ধ উত্তৰ ডি ও। নিম্নলিখিত কোনটো কৃত প্ৰত্যয়ৰ উদাহৰণ? এ নামতি, বি ফুলতি, সি ফুলাম, ডি ৰান্ধনি। শুদ্ধ উত্তৰ ডি ৰান্ধনি। নিম্নলিখিত কোনটো স্ত্ৰী প্ৰত্যয়ৰ উদাহৰণ? এ মাইকী, বি অন, সি অক, ডি ৰি। শুদ্ধ উত্তৰ ডি ৰি। নিম্নলিখিত কোনবিধ কাৰকৰ প্ৰতিবন্ধকত উপভাষা সৃষ্টি হ'ব পাৰে? এ ভৌগোলিক, বি সাংস্কৃতিক, সি সামাজিক, ডি ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰ ডি ওপৰৰ আটাইকেইটা। অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন হ'ল এ বিহুগীত, বি শ্ৰীকৃষ্ণ কীৰ্তন, সি চৰ্যাগীত, ডি বৰগীত। শুদ্ধ উত্তৰ সি চৰ্যাগীত। তলৰ কোনটো ক্ৰিয়াবাচক খণ্ডবাক্যৰ উদাহৰণ? এ কঁকালপৰ, বি গাখীৰতে মহৰ খুঁটি, সি ঘৰ গুণা, ডি চকুত লগা। শুদ্ধ উত্তৰ এ কঁকালপৰ। কোনখন কাব্য সংকলনৰ বাবে নিৰ্মল প্ৰভা বৰদলৈয়ে 1983 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? এ সুদীৰ্ঘ দিন আৰু ৰাতি, বি বনফৰিঙৰ ৰং, সি সমীপেশু, ডি দিনৰ পাছত দিন। শুদ্ধ উত্তৰ এ সুদীৰ্ঘ দিন আৰু ৰাতি। এইখিনিতে মন কৰিবলগীয়া যে নিৰ্মল প্ৰভা বৰদলৈয়ে সুদীৰ্ঘ দিন আৰু ৰাতি নামৰ কোনো গ্ৰন্থ ৰচনা কৰা নাছিল। তেখেতে ৰচনা কৰা গ্ৰন্থখনৰ নাম হ'ল সুদীৰ্ঘ দিন আৰু ঋতুহে, আৰু সেইখন গ্ৰন্থৰ বাবেই নিৰ্মল প্ৰভা বৰদলৈয়ে 1983 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। কিন্তু প্ৰশ্নটোত যিহেতু কিতাপখনৰ শুদ্ধ নামটো দিয়া নাই আৰু বিকল্পসমূহত এটাও নহয় বুলিও কোনো বিকল্প দিয়া নাই, গতিকে এই প্ৰশ্নটো ভুল বুলি বিবেচনা কৰিব পাৰি। এটা ভাষাত কেইটা উপভাষা থাকিব পাৰে? এ দুটা, বি এটা, সি বহুতো, ডি এটাও নাথাকে। শুদ্ধ উত্তৰ সি বহুতো। নিম্নলিখিত কোনটো দ্বিস্বৰৰ উদাহৰণ? এ কাম, বি জাম, সি ঔ, ডি ঘৰ। শুদ্ধ উত্তৰ সি ঔ। শংকৰদেৱৰ গুণমালা পুথিখন কি ছন্দত ৰচিত? এ মিত্ৰাক্ষৰ, বি অমিত্ৰাক্ষৰ, সি মুক্তক, ডি কুসুমমালা। শুদ্ধ উত্তৰ ডি কুসুমমালা। সত্যপ্ৰিয় পাঠক কোনজন লেখকৰ ছদ্মনাম? এ সৌৰভ কুমাৰ চলিহা, বি নীলমণি ফুকন, সি ভৱেন্দ্ৰনাথ শইকীয়া, ডি হিতেশ্বৰ বৰবৰুৱা। শুদ্ধ উত্তৰ সি ভৱেন্দ্ৰনাথ শইকীয়া। অসমীয়া ভাষাৰ বৰ্ণ আৰু আখৰৰ মাজত পাৰ্থক্য আছেনে? এ আছে, বি নাই, সি দুয়োটাই শুদ্ধ, ডি এটাও শুদ্ধ নহয়। শুদ্ধ উত্তৰ এ আছে। নিম্নলিখিত কোনটো নত্ৰবিধিৰ ফলত সৃষ্ট শব্দ? এ নিপুণ, বি বাণিজ্য, সি কণ, ডি পৰায়ণ। শুদ্ধ উত্তৰ ডি পৰায়ণ। নিপুণ, বাণিজ্য আৰু কণ শব্দকেইটাত মূৰ্ধন্য ন স্বভাৱতে ব্যৱহাৰ হৈছে, ইয়াত কোনো নত্ৰবিধিৰ প্ৰয়োগ হোৱা নাই।
তলৰ কোনটো উপাদান শিক্ষকে শিশুৰ শ্ৰৱণ দক্ষতা আয়ত্ব আৰু বৃদ্ধিৰ বাবে প্ৰয়োগ কৰিব পাৰে? এ উমলা গীত, বি সাধুকথা, চি আবৃত্তি বক্তৃতা আদি, ডি ওপৰৰ আটাইকেইটা। শুদ্ধ উত্তৰ ডি ওপৰৰ আটাইকেইটা। নীৰৱ পঠন। এ শুদ্ধ উচ্চাৰণ, শ্বাসাঘাত, সুৰ, সুৰ লহৰ, বাক্যৰ লয় আৰু স্বৰ বৈচিত্ৰ্য অনুসৰি পঠন কৰা। বি যতি বিৰাম ছেদ চিহ্ন আৰু অৰ্থবহ শব্দৰ প্ৰতি যথাযথ গুৰুত্ব দি পঢ়া। চি অৰ্থবোধসহ প্ৰয়োজনীয় আৱেগ দি পঢ়া। ডি ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ চি অৰ্থবোধসহ প্ৰয়োজনীয় আৱেগ দি পঢ়া। গাঁওবুঢ়া নাটকৰ ৰচক হ'ল এ লক্ষ্মীনাথ বেজবৰুৱা, বি হেমচন্দ্ৰ গোস্বামী, চি পদ্মনাথ গোহাঁই বৰুৱা, ডি চন্দ্ৰকুমাৰ আগৰৱালা। শুদ্ধ উত্তৰ চি পদ্মনাথ গোহাঁই বৰুৱা। তলৰ কোনটোক প্ৰাক শংকৰী যুগৰ সমল হিচাপে ধৰিব পাৰি? এ প্ৰহ্লাদ চৰিত, বি শ্ৰীকৃষ্ণ কীৰ্তন, চি চৰ্যাপদ, ডি বৰগীত। শুদ্ধ উত্তৰ এ প্ৰহ্লাদ চৰিত। এই প্ৰশ্নটোৰ উত্তৰ বহুতে চৰ্যাপদ নিৰ্বাচন কৰিছে যদিও আচলতে চৰ্যাপদ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নহয়, কিয়নো চৰ্যাপদৰ সৃষ্টি হৈছিল আদি যুগত। অসমীয়া সাহিত্যৰ বুৰঞ্জীত অসমীয়া সাহিত্য তিনিটা স্তৰত ভাগ কৰা হৈছে, সেইকেইটা হৈছে আদি যুগ, মধ্যযুগ আৰু আধুনিক যুগ। আৰু প্ৰহ্লাদ চৰিত ৰচনা কৰিছিল হেম সৰস্বতীয়ে মধ্যযুগৰ প্ৰাসংকৰী যুগত। দুবৰী বনৰ পাতৰ আঁৰত নিয়ৰে মুকুতা আঁৰে এই গীতটিৰ ৰচক কোন? এ চন্দ্ৰকুমাৰ আগৰৱালা, বি পদ্মনাথ গোহাঁই বৰুৱা, চি লক্ষ্মীনাথ বেজবৰুৱা, ডি জ্যোতিপ্ৰসাদ বৰুৱা। শুদ্ধ উত্তৰ চি লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাই বৰ আৰু সৰু নামেৰে এটি কবিতা লিখিছিল আৰু দুবৰী বনৰ পাতৰ আঁৰত নিয়ৰে মুকুতা আঁৰে শাৰীটি সেই কবিতাটোৰ প্ৰথম শাৰী। শুদ্ধ ধাৰণাটো চিহ্নিত কৰা। ছাত্ৰ ছাত্ৰীক পঢ়িবলৈ দিয়া অসমীয়া ভাষাৰ পাঠ্যপুথিত থকা আৱশ্যকীয় এ শিক্ষকৰ বাবে বিশদভাৱে বৰ্ণিত পাঠ আঁচনি, বি শিক্ষণ প্ৰণালীৰ ক্ৰমৰ নিৰ্দেশ, চি শিকা অভিজ্ঞতাৰ বাবে শৃংখলিত তথা সংগঠিত ইউনিট, ডি তথ্যৰ সুষমা প্ৰদৰ্শন। শুদ্ধ উত্তৰ চি শিকা অভিজ্ঞতাৰ বাবে শৃংখলিত তথা সংগঠিত ইউনিট। মাতৃভাষা শিক্ষণৰ উদ্দেশ্য হ'ল এ অসমত অসমীয়া ভাষাৰ প্ৰচলনৰ জনসংখ্যা বৃদ্ধি কৰা, বি ভাষিক সচেতনতা বৃদ্ধি কৰা, চি মাতৃভাষা শিক্ষণৰ চাৰিটা কৌশল শ্ৰৱণ, কথন, পঠন আৰু লিখনৰ দক্ষতা অৰ্জন কৰা, ডি মাতৃভাষা মাধ্যমৰ বিদ্যালয়ৰ বাবে শিক্ষক প্ৰস্তুত কৰা। শুদ্ধ উত্তৰ চি মাতৃভাষা শিক্ষণৰ চাৰিটা কৌশল শ্ৰৱণ, কথন, পঠন আৰু লিখনৰ দক্ষতা অৰ্জন কৰা। মাতৃভাষা হ'ল ব্যক্তিৰ এ উপভাষা, বি প্ৰথম ভাষা, চি দ্বিতীয় ভাষা, ডি এটাও নহয়। শুদ্ধ উত্তৰ বি প্ৰথম ভাষা। মাধৱদেৱৰ নামঘোষাক কোনজন ভাষাবিদে মহাপ্ৰাস্থানিক গীত বুলি আখ্যা দিছে? এ বাণীকান্ত কাকতি, বি দেৱানন্দ ভৰালী, চি কনকলাল বৰুৱা, ডি উপেন্দ্ৰনাথ গোস্বামী। শুদ্ধ উত্তৰ এ বাণীকান্ত কাকতি। নিম্নলিখিত কোনটো ব্যঞ্জন সন্ধিৰ উদাহৰণ? এ জ জ যোগ ন যজ্ঞ, বি দেৱ যোগ আলয় দেৱালয়, চি সংগ্ৰহ যোগ আলয় সংগ্ৰহালয়, ডি এটাও নহয়। শুদ্ধ উত্তৰ এ জ জ যোগ ন যজ্ঞ। বিন বৰাগী আৰু প্ৰতিমাৰ ৰচক কোন? এ লক্ষ্মীনাথ বেজবৰুৱা, বি পদ্মনাথ গোহাঁই বৰুৱা, চি চন্দ্ৰকুমাৰ আগৰৱালা, ডি হিতেশ্বৰ বৰবৰুৱা। শুদ্ধ উত্তৰ চি চন্দ্ৰকুমাৰ আগৰৱালা। পুনতে ব্যাকৰণৰ সংজ্ঞা বা সূত্ৰ আৰু নিয়ম উপস্থাপন কৰি তাৰ পিছত উপযুক্ত উদাহৰণ দি শিক্ষা দিয়াৰ অৰ্থ হ'ল
ছাত্ৰ ছাত্ৰীক সূত্ৰ সংজ্ঞাৰ পৰা উদাহৰণলৈ, অমূৰ্তৰ পৰা মূৰ্তলৈ আৰু সাধাৰণৰ পৰা বিশেষলৈ আগবঢ়াই নিয়া এই শিক্ষাদান পদ্ধতিক কি বুলি কোৱা হয়? এ আৰোহী পদ্ধতি, বি ব্যাকৰণ পদ্ধতি, চি ভেড়াকুটি স্মৰণ পদ্ধতি, ডি অৱৰোহী পদ্ধতি। শুদ্ধ উত্তৰ ডি অৱৰোহী পদ্ধতি। নিম্নলিখিত কোনটো অসমীয়া ভাষাৰ অঘোষ অল্পপ্ৰাণ ধ্বনিৰ উদাহৰণ? এ ব, বি দন্ত্য ত, চি দন্ত্য দ, ডি গ। শুদ্ধ উত্তৰ বি দন্ত্য ত। ব দন্ত্য দ আৰু গ অল্পপ্ৰাণ ধ্বনি হয় যদিও অঘোষ অল্পপ্ৰাণ ধ্বনি নহয়, ইহঁত অঘোষ অল্পপ্ৰাণ ধ্বনিৰ উদাহৰণ। তলৰ কোনটো ভাষা পৰিয়ালৰ পৰা অসমীয়া ভাষা জন্ম হৈছে? এ অস্ট্ৰিক, বি ইণ্ডো ইউৰোপীয়, চি দ্ৰাবিড়, ডি এটাও নহয়। শুদ্ধ উত্তৰ বি ইণ্ডো ইউৰোপীয়। বৰগীতক কোনজন পণ্ডিতে নবুল নাম্বাৰ্ছ বুলি কৈছিল? এ বাণীকান্ত কাকতি, বি মহেশ্বৰ নিয়োগ, চি কালীৰাম মেধি, ডি উপেন্দ্ৰনাথ গোস্বামী। শুদ্ধ উত্তৰ এ বাণীকান্ত কাকতি। নিম্নলিখিত কোনখন গ্ৰন্থ মাধৱদেৱৰ তত্ত্বমূলক ৰচনা? এ কুটুৰা খেলা, বি চুৰধৰা পিম্পৰা গুচোৱা, চি ভোজন বেহাৰ, ডি জন্ম ৰহস্য। শুদ্ধ উত্তৰ ডি জন্ম ৰহস্য।